ফ্ৰেণ্ডছ, পুলিচ এছএছসি প্ৰাৰ্থী যদি হয় আপোনালোক, তেনেহ'লে আপোনালোকলৈ বিগ ডাঙৰ খবৰ আহিছে। এপ্লাই কৰিছিলে নেকি আপোনালোকে এছএছসি বা পুলিচ আদিত? আপোনালোকে এডমিট চাব পাৰিব। এতিয়া এডমিটৰ যিটো ষ্টেটাছ হয় চাব পাৰিব। অসমৰ প্ৰতিজন প্ৰাৰ্থীলৈ এই সুখবৰ হয়, প্ৰতিজন প্ৰাৰ্থীয়ে চাকৰি পাব, যিসকল প্ৰাৰ্থীয়ে কষ্ট কৰে তেওঁলোকে। যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। তো ফ্ৰেণ্ডসকল, যদি আপোনালোকে কনষ্টেবল জেনেৰেল ডিউটি এছএছসি 26146 পদত এপ্লাই কৰিছিলে, তেনেহ'লে কম্পিউটাৰ বেছড এক্সামিনেশ্যন 20 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈকে অনুষ্ঠিত হ'ব। অসমৰ প্ৰতিজন নিবনুৱাই এইবাৰ এছএছসিত চাকৰি পোৱাটো নিশ্চিত, যদি কষ্ট কৰে, কিয়নো এইবাৰ আপোনালোকে যিখন কুৱেশ্যন পেপাৰ অসমীয়া লেংগুৱেজতো পাব। আগতে কেৱল হিন্দী আৰু ইংৰাজীত উপলব্ধ আছিলে, এইবাৰ অসমীয়া, বড়ো আদি লেংগুৱেজতো আপোনালোকে কুৱেশ্যন পেপাৰ পাব। 10 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এডমিট ডাউনলোড কৰিবলৈ ৰেজিষ্ট্ৰেশ্যন আইডি বা ডেট অফ বাৰ্থ লাগিব, বা ৰোল নাম্বাৰ বা ডেট অফ বাৰ্থ লাগিব আপোনালোকক। আপোনালোকে আহি থকা দিনবোৰতো আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। আনহাতে আহি থকা থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড বা পুলিচ আদি এক্সামৰ বাবে, বা এছএছসি জিডিৰ বাবেও ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান জিকে দুখন ইম্পৰ্টেণ্ট পিডিএফ আছে। বাকী থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেডৰ বাবে অল চিলেবাছ কভাৰ হোৱাকৈ আছে কমন পিডিএফ 2000ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ পুৰণি প্ৰশ্ন কাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা। 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰিলে আপোনালোকে ক্ৰয় কৰি ল'ব পাৰিব এই মূল্যৱান পিডিএফখিনি। এই নোট পঢ়ি যোৱা এক্সামবিলাকত যথেষ্ট ল'ৰা ছোৱালীয়ে চাকৰি পাইছে। তো আপোনালোকে পাৰিলে এই নোটখিনি লৈ ল'ব মোৰ পৰা যোগাযোগ কৰি।